নমস্কাৰ ষ্টুডিঅ'ত মই চন্দনা এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ লৈছোঁ যিহেতু নিশাৰ ভাগত এছ পি আনন্দ মিশ্ৰাক বদলি কৰাৰ নিৰ্দেশনা প্ৰদান কৰা হৈছে মুখ্যমন্ত্ৰীৰ তৰফৰ পৰা যি নিৰ্দেশনা প্ৰদান কৰা হৈছিল তাৰ পাছতেই এছ পি আনন্দ মিশ্ৰাক গুৱাহাটীৰ ডি জি পি কাৰ্যালয়লৈ তলব কৰা হৈছে লগতে সাময়িকভাৱে বৰ্তমান নগাঁৱৰ এছ পিৰ দায়িত্ব দিয়া হৈছে ধ্ৰুৱ বৰাক বিতৰ্কিত মন্তব্য কৰিছিল সংবাদমেলযোগে বহুকেইটা বিস্ফোৰক মন্তব্য কৰিছিল আৰু সেই মন্তব্যৰ পাছতেই মুখ্যমন্ত্ৰীৰ নিৰ্দেশনা মৰ্মে আনন্দ মিশ্ৰক বদলি কৰা হৈছে জনাইছো এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ ঈশান নিউজৰ দৰ্শকসকলক নগাঁৱৰ এছ পি আনন্দ মিশ্ৰক জৰুৰীকালীনভাৱে বদলি কৰা হৈছে এছ পি পদৰ পৰা অব্যাহতি দি গুৱাহাটীলৈ তলব কৰা হৈছে আনন্দ মিশ্ৰক অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ত কাৰ্যনিৰ্বাহক কৰিবলৈ নিৰ্দেশনা জাৰি সাময়িকভাৱে অতিৰিক্ত আৰক্ষী অধীক্ষক ধ্ৰুৱ বৰাক নগাঁৱৰ এছ পিৰ দায়িত্ব অৰ্পণ কৰা হৈছে আৰু যেতিয়া দেখিবলৈ পোৱা গৈছিল এক নগাঁৱৰ যি কীৰ্তি কমল বৰাৰ এনকাউণ্টাৰ সন্দৰ্ভত যিহেতু প্ৰতিবেদন দাখিল কৰিছিল অতিৰিক্ত মুখ্য সচিব পৱন কুমাৰ বৰঠাকুৰে আৰু তেওঁ যি প্ৰতিবেদন দাখিল কৰিছিল সেই প্ৰতিবেদন অনুসৰি এই কথা পোহৰলৈ আহিছিল যে নগাঁৱত যি এনকাউণ্টাৰ হৈছিল সেই এনকাউণ্টাৰ ভুৱা বুলি এই তথ্য প্ৰকাশ কৰা হৈছিল আৰক্ষীৰ গাত ভুল আছিল বুলি সেই প্ৰতিবেদনত এই তথ্য প্ৰকাশ কৰিছিল অতিৰিক্ত মুখ্য সচিব পৱন কুমাৰ বৰঠাকুৰে আৰু তেওঁৰ এই প্ৰতিবেদনৰ পাছতে ৰাজ্যজুৰি তোলপাল লগা পৰিলক্ষিত হৈছিল আনন্দ মিশ্ৰক বহু লোকে বা দল সংগঠনে বা বহু লোকে নিলম্বন কৰাৰ কথা উল্লেখ কৰিছিল বা দাবী কৰিছিল বা তেওঁক এছ পি পদৰ পৰা অব্যাহতি দিবলৈ বা বিভিন্ন ধৰণৰ তেনেধৰণৰ দাবী উত্থাপন কৰিছিল কিন্তু তাৰ পাছতেই বুধবাৰৰ দিনটোত দেখিবলৈ পোৱা গৈছিল এছ পি আনন্দ মিশ্ৰই সংবাদমেল সম্বোধন কৰিছিল আৰু সেই সংবাদমেলত তেওঁ এটা কথা প্ৰকাশ কৰিছিল যে এতিয়াও তেওঁ এটা কথাই তেওঁ দৃঢ়ভাৱে কৈছিল যে কীৰ্তি কমল বৰা তেওঁ ড্ৰাগছৰ সৈতে জড়িত বুলি সেই কথাটো নেৰা নেপেৰাভাৱে বা আকুৰগোজভাৱে তেওঁ সেই কথাটো বাৰে বাৰে কৈছিল বা উল্লেখ কৰিছিল আৰু এনেধৰণৰ কিছু বিস্ফোৰক মন্তব্য বা তেওঁ তেনেধৰণৰ মন্তব্য কৰাৰ পাছতেই মুখ্যমন্ত্ৰীৰ নিৰ্দেশনা মৰ্মে আনন্দ মিশ্ৰক শাস্তিমূলকভাৱে বদলি কৰা হৈছে আৰু সাময়িকভাৱে অতিৰিক্ত আৰক্ষী অধীক্ষক ধ্ৰুৱ বৰাক নগাঁৱৰ এছ পিৰ দায়িত্ব অৰ্পণ কৰা হৈছে বুলি জানিব পৰা গৈছে আৰু আনন্দ মিশ্ৰক গুৱাহাটীৰ ডি জি পি কাৰ্যালয়ত তলব কৰা হৈছে ডি জি পি কাৰ্যালয়লৈ তলব কৰা হৈছে আৰু অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ত কাৰ্যনিৰ্বাহ কৰিবলৈ নিৰ্দেশনা জাৰি কৰা হৈছে আৰু বদলি কৰা হৈছে নগাঁও আৰক্ষী অধীক্ষক তথা আই পি এছ বিষয়া আনন্দ মিশ্ৰক বিগত ছমাহত নগাঁও ড্ৰাগছৰ বিৰুদ্ধে ব্যাপক অভিযান চলোৱাৰ লগতে বহু মোষ্ট ৱান্টেড অপৰাধীক গ্ৰেপ্তাৰ কৰি চৰ্চিত হৈ পৰা আই পি এছ বিষয়াগৰাকীক যোৱা 22 জানুৱাৰীত এটা এনকাউণ্টাৰৰ ঘটনাক লৈ বিতৰ্কৰ আৱৰ্তত সোমাই পৰা পৰিলক্ষিত হৈছিল নগাঁৱৰ কীৰ্তি কমল বৰাৰ ওপৰত যি গুলীচালনা কৰিছিল আৰক্ষীয়ে বা এনকাউণ্টাৰৰ যি নাম দিছিল তেওঁলোকে সেই বিষয়টো বিতৰ্কৰ আৱৰ্তত সোমাই পৰা পৰিলক্ষিত হৈছিল আৰক্ষী অধীক্ষকগৰাকীয়ে নগাঁৱত অপৰাধ নিয়ন্ত্ৰণৰ বাবে গঠন কৰি দিয়া এণ্টি নাৰ্কটিক স্কোৱাডৰ যিহেতু বিষয়া প্ৰদীপ বনিয়াৰ গুলিবিদ্ধ হৈছিল কীৰ্তি কমল বৰা নামৰ এগৰাকী প্ৰাক্তন ছাত্ৰ নেতা আৰু ইয়াৰ পাছতেই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যৰ অতিৰিক্ত মুখ্য সচিব পৱন কুমাৰ বৰঠাকুৰক তদন্তৰ দায়িত্ব দি এখন কমিটি গঠন কৰিছিল মুখ্যমন্ত্ৰীয়ে গঠন কৰি দিয়া কমিটিয়ে দাখিল কৰা প্ৰতিবেদনত নগাঁও আৰক্ষীৰ এণ্টি নাৰ্কটিক স্কোৱাডক দোষী সাব্যস্ত কৰা হৈছিল আৰু প্ৰদীপ বনিয়াক নিলম্বন কৰাৰ লগতে এণ্টি নাৰ্কটিক স্কোৱাড ভংগ কৰি প্ৰতিজন সদস্যকে অন্য স্থানলৈ বদলিৰ নিৰ্দেশনা দিয়া হৈছিল এই ঘটনাৰ পাছতেই নগাঁও আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰৰ ওপৰতো ৰাজ্যৰ বহু বিৰোধী ৰাজনৈতিক নেতাই শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰাৰ বা শাস্তিমূলক ব্যৱস্থা ল'বলৈ বা কঠোৰ ব্যৱস্থা ল'বলৈ দাবী উত্থাপন কৰিছিল অৱশেষত নগাঁও আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰই অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়লৈ বদলি কৰাৰ নিৰ্দেশ দিয়ে অসম আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে
আর মুখ্যমন্ত্রীর নির্দেশের পাছতে নগাঁও আরক্ষী অধীক্ষকগুলো জরুরীকালীনভাবে বদলি করা হয়েছে আরক্ষী মুখ্য কার্যালয়ে। যেহেতু এক বিতর্কর সৃষ্টি হয়েছিল, আনন্দ মিশ্রর নাম সাঙুর খাইছিল এই ভুয়া এনকাউন্টারের নামত। প্রদীপ বনিয়াক ইতিমধ্যে নিলম্বন করা হয়েছে আর নার্কটিক স্কোয়াডর যখন অনন্য সদস্য আসলেন বদলি করার নির্দেশনা দিয়া হয়েছে। তার পাছতে এক কথা উলাই পড়েছিল যে পবন কুমার বরঠাকুরের যে প্রতিবেদন, সেই প্রতিবেদন একটা কথা প্রকাশ পাইছিল যে সেয়া বা যে এনকাউন্টার হয়েছিল সেয়া এনকাউন্টার ভুল, আর তার পাছতেই এই পদক্ষেপ গ্রহণ করা হয়েছে মুখ্যমন্ত্রীর নির্দেশনা মর্মে বদলি করা হয়েছে আনন্দ মিশ্রক।